পঞ্চায়ত প্ৰতিনিধিয়ে আত্মসাত কৰিলে ধন, ফলত হিতাধিকাৰীয়ে নাপালে প্ৰাপ্য ধন। চমৰীয়া উন্নয়ন খণ্ডৰ অন্তৰ্গত জামলাই পঞ্চায়তৰ প্ৰতিনিধিয়ে আত্মসাত কৰিলে হিতাধিকাৰীৰ ধন। হিতাধিকাৰীয়ে ঘটনা সন্দৰ্ভত ৰাজহুৱাকৈ মুখ খোলাত গুৰুলা গুৰুলকৈ প্ৰহাৰ পঞ্চায়তৰ গুণ্ডা বাহিনীৰ। বৰ্তমান সময়ত সমগ্ৰ ভাৰতবৰ্ষতে কোভিড-19 ভয়াৱহতাৰ পৰা জনসাধাৰণক সকাহ দিয়াৰ বাবে কেন্দ্ৰ তথা ৰাজ্য চৰকাৰে হাতত লৈছে বিভিন্ন ধৰণৰ আঁচনি। উল্লেখযোগ্য যে ৰেচন কাৰ্ড নথকা দুখীয়া পৰিয়ালক চৰকাৰে 1000 টকা দিয়াৰ ব্যৱস্থা কৰিছে। ৰাজ্য চৰকাৰে তেনে সময়তে একাংশ পঞ্চায়ত প্ৰতিনিধিয়ে দৰিদ্ৰ মানুহৰ মুখৰ আহাৰ কাঢ়ি খাব ধৰিছে। তেনে এক জঘন্য ঘটনা ঘটিছে 42 নং জামলাই কল্যাণপুৰ গাঁও পঞ্চায়তৰ 10 নং ৱাৰ্ডৰ গাঁও পঞ্চায়তত। পঞ্চায়তৰ সভানেত্ৰী ৰেজিয়া চুলতানা, সম্পাদক ননী গোপাল সাহা আৰু 10 নং ৱাৰ্ডৰ ৱাৰ্ড মেম্বাৰ মিয়াৰ আলীয়ে আত্মসাত কৰিছে এই ধন। হিতাধিকাৰী জাহানাৰা খাতুনে সমস্ত ঘটনা পোহৰলৈ অনাত ৱাৰ্ড মেম্বাৰ মিয়াৰ আলীৰ সাংগু পাংগুৱে আন্ধাৰৰ সুযোগ লৈ অশালীন ভাষা প্ৰয়োগ কৰি গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰে জাহানাৰ খাতুনক। এই সন্দৰ্ভত ভুক্তভোগী জাহানাৰাই ৱাৰ্ড মেম্বাৰ মিয়াৰ আলী আৰু তেওঁৰ সাংগা পাংগাৰ সৈতে ওপৰত নগৰ বেৰা আৰক্ষী চকীত এজাহাৰ দিয়ে। চৰকাৰে 1000 টকা প্ৰতিদান দিছে, ৰেচন কাৰ্ড নাই যিসকলৰ, তাইসকলে গোটেই কেইটাই পাব। আৰু যিগিলা ৰেচন কাৰ্ড আছে এই যে বৰ্তমান মোদী চৰকাৰে যিটো ৰেচন কাৰ্ড নথকাসকলক লকডাউনৰ কাৰণত 1000 টকা ৰেচন কাৰ্ড নথকাসকলক ঘৰে ঘৰে দিব, সেই টকাটো আজি আমাৰ গাঁৱত তাৰমানে 42 নং জামলা কল্যাণপুৰ গাঁও পঞ্চায়তৰ 7 নং ৱাৰ্ডৰ ঘটনাইটো আমাৰ হেৰি মেম্বাৰে তাৰমানে যিগিলা ঘৰত কাৰ্ড আছে, ৰেচন কাৰ্ড আছে, তাহাৰ ঘৰতে পইচা দি আছে 1000 টকা আৰু তাহাক হাক দি আছে যে তোহাৰ ঘৰত 1000 টকাটো দিলোঁ, তহুন কাকো নকবি, এইখানকে চাবোন আৰু 1000 টকা হাতে হাতে দি আছে। আমাৰ ৰেচন কাৰ্ড নাই, আমাৰ কোনো অনুদানে নাই, আমাক 1000 টকাও নিদিয়ে, আমাৰ ৰেচন কাৰ্ডো নাই, আমাৰ পইচাও নাই। এজাহাৰ দিয়াৰ কেইবাদিনো পাৰ হোৱাৰ পাছতো পঞ্চায়তৰ প্ৰতিনিধি আৰু ৱাৰ্ড মেম্বাৰ মিয়াৰ আলীৰ সাংগু পাংগুক কৰায়ত্ব কৰিব পৰা নাই নগৰ বেৰা আৰক্ষী বিভাগে। এই সন্দৰ্ভত প্ৰশাসনে বিভাগে কি ভূমিকা লয় পৰৱৰ্তী প্ৰতিবেদন ফাদিল কৰিম আজিৰ খবৰত। কৰোনা ভাইৰাছৰ কাৰণে চৰকাৰে আমাক ঘৰত বহি থাকিব দিছে, নিজৰ ভাল কাৰণে ঘৰত বহিব দিছে, বেমাৰটো হ'লে গোটেই মানুহে ভাল, চৰকাৰে এতিয়া বহি থাকিব দিছে, ঘৰত বহি আছোঁ, পইচা পাতি নাই, ল'ৰা ছোৱালী লৈ ঘৰতে আছোঁ, খাবাৰ নাই। এতিয়া চৰকাৰে ঝাৰচা ৰেচন কাৰ্ড আছে তাকটা চাউল দিছে, ঝাৰচা ৰেচন কাৰ্ড তাক তাক 1000 টকা দিছে, তে আমাৰ ঘৰৰ আচলতে মেম্বাৰৰ ঘৰ, তে মই পইচাও পোৱা নাই, মই চাউলো পোৱা নাই, মই মেম্বাৰক কৈছোঁ মই পইচা পোৱা নাই, মই চাউলো পোৱা নাই, মোক পইচাখিনি দি 1000 টকা দিছে। মেম্বাৰে কৈ আছে কি তহঁতৰ বিজেপিৰ মানুহ, তহঁতক দিবাৰ বাধা কৰিছে, তহঁতক নিদিওঁ। ডাঙৰীয়া আমাৰ অসমত যিখিনি কাৰ্যকাল কৰিছে ভালেই কৰিছে, লকডাউনৰ কথা কৰি আমাৰ চব গৰীব মানুহবিলাৰ অলপ আপ ডাউনগিলা বন্ধ কৰিছে, তাৰ কাৰণে আমি ভালে পাইছোঁ। কিন্তু সমস্যা হ'ল আমাৰ যিখিনি পাব লগা ধন আমি নাপাই, যিখিনি কংগ্ৰেছী মানুহগিলা বাছি বাছি কংগ্ৰেছৰ নেতাগিলা চবগিলা মানুহগিলা কংগ্ৰেছক কংগ্ৰেছী মানুহবিলাক দি আছে, তে আমাৰ এটা বিষয় এটা দুখ। তে মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়া এই কথাটো আমাৰ অলপ তদন্ত কৰি চাই চিন্তি অলপ দিব লাগে। বকুৰ পৰা জাহিৰ আলী আহমেদৰ ৰিপৰ্ট আজিৰ খবৰ।